সোধা সোধা সুখী কোনেও মহাভকত পৰম বৈষ্ণৱ ৰবা সুখী হৰি মুকুন্দ মুরারি তুমি হে রাম পতিত পাবন তোমারে নাম হে যদুপতি ও গতির গতি তোমার নামে ললে পাপি পাই মতি কোৱা কোৱাহি বৈৰাগী কোন তুমি কিবা সেইটো আগমন্তব্য দৰিদ্ৰ ভিক্ষুক ভাত দ্বাৰকাৰ প্ৰজাময় তাৰকাৰ বজা সখী তাৰকাৰ বজা কৃষ্ণৰ গুণ গাই ফুৰু দেখে দেখে কুণ্ডিলৰ ৰাজকুমাৰী কাজি তাকেই কৰাম শ্ৰৱণ শুনক শুনক মোৰে নিবেদন আই অতিশয় আনন্দৰ কথা গোৱা গোৱা ভাত কৃষ্ণৰ মহিমা গোৱা কৃষ্ণৰ নাম অতি প্ৰিয় মোৰ কৃষ্ণ গুণ কহন নাযায় গুণ গুণ ৰূপ মিনিমায় মুখ ইন্দু কুটি পৰকাশ দহন মুক্তিম মন্দ ভাষ গুণ গুণ ৰূপ মিনিমায় কৃষ্ণ গুণ কহন নাযায় গুণ গুণ ৰূপ মিনিমায় নয়ন পঙ্কজন বরাতা করতল উৎপল লৰাতা গুণ গুণ ৰূপ মিনিমায় কৃষ্ণ গুণ কহন নাযায় গুণ গুণ ৰূপ মিনিমায় গোৱা ভাত হে মাই গোৱা হে মাই অভিনৱ তৰুণ মূৰ্তি আহা কি কহব ৰূপক গোৱা বিভূতি গোৱা সৈদা কহল ভিক্ষুক হব জানি হে কৃষ্ণৰ কিংকৰ হব জানি অভিনৱ তৰুণ মূৰ্তি কি কহব ৰূপৰ বিভূতি শুন শুন ৰূপ মিনিমায় কৃষ্ণ গুণ কহন নাযায় গুণ গুণ ৰূপ মিনিমায় কহল ভিক্ষুক হব জানি কৃষ্ণ কিংকৰ কহবাণী গুণ গুণ ৰূপ মিনিমায় কৃষ্ণ গুণ কহন নাযায় গুণ গুণ ৰূপ মিনিমায় হৰিদা হৰিদা সখী সখী কোনে কৈ ভিক্ষুক তোমাক ভিক্ষুক নোহোৱা তুমি এই ৰুক্মিণীৰ পৰম বান্ধৱ সেই বান্ধৱ দুই কাণে মোৰ ঢালি দিলা তুমি অমৃত সুৰৰ যমুনা ধন্য হলো শুনি পুণ্য নাম নহে মাত্ৰ ধন্য সখী শুনি কৃষ্ণৰ নাম সমূলি তন্ময় হলা আপোন ভাৱত সখী পাহৰিলা
সখী ভিক্ষুকৰ এই ধাৰ মই একোৱেই নোৱাৰোঁ খুজিব সেই মহাভকত খন্তেক বিশ্ৰাম কৰক কুণ্ডিলৰ ৰাজপ্ৰাসাদত কুণ্ডিলৰ ৰত্ন ভাণ্ডাৰ মেলি দিম মই তোমাৰ কাৰণে ইচ্ছামতে নিবাজিব লাগে যদি হয় স্বামী সেইজন আনন্দতে হৰিবাৰ মন শুন শুন ৰুক্মিণী মা কৃষ্ণ গুণ কহন নাযায় শুন শুন ৰুক্মিণী মা জয় হওক ৰুক্মিণী দেৱীৰ জয় হওক ৰুক্মিণী দেৱীৰ সখী সখী তুমি দেখোন মনে মনে থাকিলা সখী মনে মনে থকা নাই সখী কৃষ্ণৰ প্ৰেমত পাগলী হৈ কেনেকৈনো কৃষ্ণৰ চৰণৰ শিৰাখনি সপি দিছা মই আগতে সেয়ে ভাবি কৃষ্ণৰ সেৱাই মোৰ জীৱনৰ ব্ৰত তেওঁ যে মোৰ প্ৰাণৰ দেৱতা ধূপ ধূনা সহস্ৰ বন্তিৰে তেওঁৰ এই চৰণত কৰিম পূজা মোৰ এই পূজাত বাৰু দেৱতা সন্তুষ্ট নহ'বনে সখী কোন তোমাৰ দেৱতা ভাৰতৰ ইমূৰে থকা এজনৰ গুণগান সামান্য ভাতৰ মুখত শুনি সেইজনক তুমি মনে প্ৰাণে সমৰ্পণ কৰিলা সখী সখী তেওঁ যদি তোমাক গ্ৰহণ নকৰে পুনৰ কাম দেৱতা পাতিবা সখী কুণ্ডিল তথা কাম ৰূপৰ কোনো ৰাজকুমাৰী যি স্বামী গ্ৰহণ নকৰে সখী নাই সখী এনে সংকল্প কৰি মোৰ বোধে তুমি মুঠেই ভাল কাম নকৰিলা তাৰ বাবে তোমালোকে চিন্তা নকৰিবা সখী ভক্তৰ অধীন ভগৱান সেই কথা যদি সত্য হয় এই দিনখিনে সেৱিকাক শ্ৰীকৃষ্ণই বাৰু মোক আক্ষিক নিৰ্মালি নিদিবনে সখী অখণ্ড মণ্ডল চন্দ্ৰ গকুলৰ গোপিনীসকলে জ্ঞান কৰি কৰি আপোন পাহৰা ভাল কাম নকৰিলা প্ৰেমীজনৰ বোলে স্বামীৰূপে পাবলৈ কামনা নকৰিবা আৰু পালেও জানিবা জগতপতি সেই শ্ৰীকৃষ্ণক ধৰি ভক্তৰ অধীন ভগৱান সেই কথা যদি সত্য হয় এই দিনখিনা সেৱিকাক শ্ৰীকৃষ্ণই বাৰু মোক আক্ষিক নিৰ্মালি নিদিবনে নিশ্চয় দিব সখী কৃষ্ণ প্ৰত্যুষতে প্ৰাণ ভৰি সেই কৃষ্ণৰ গুণ গাই ফুৰিছে যাক মই হৃদয় স্থাপন কৰিছোঁ সেই দেৱতাৰ বিৰহত ভাইটি হোৱা কাতৰ গীতৰ লহে লহে গাই আহিছে যচোন যোৱা সখী চাই সমস্ত ভূত
দেৱৰীকি নাৰো যোৱা যোৱা সখী ইয়ালৈকে মাতিয়া নেতেও হে দেৱতা মন মোৰ চঞ্চল আহক দেৱৰী। চিত্ত মোৰ অস্থিৰ কৃষ্ণ রণ চিন্তি বেক হৃদয়ত সমস্তভূতত সোমাই হওক দেৱৰী। নারায়ণ নারায়ণে নারায়ণ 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 উঠা রুক্মিণী আই হে ভীষ্মক নন্দিনী দেৱৰ্ষি মই তোমাৰ মনৰে সকলো কথা বুজি পাইছো দেৱৰ্ষি পিছে যাক তুমি হৃদয় স্থান দিছা তেওঁক জানো তুমি ইমান সহজে পাব পাৰিবা দেৱৰ্ষি হে দ্বাৰকাৰ কৃষ্ণ মহাকপটীয়া হয় হয় দেৱৰী। বকুলত দিনে নিশাই গৰু চৰাই ডাঙৰ হোৱা কলীয়া কৃষ্ণই জানো তোমাৰ অন্তৰৰ কথা উপলব্ধি কৰিব দেৱৰ্ষি নাৰায়ণে মিছা কথা মই হলে সমূলি বিশ্বাস কৰিব পৰা নাই হয় হয় দেৱৰীকি ময়ো সখীক তাকেই কৈছো কত দেশৰ ৰাজ কৈ আমাৰ এই সখীৰ কাৰণে দেৱৰীকি মনে মনে থাকা কি তোমালোক মনে মনে থাকা তোমালোকে কি বুজিবা মোৰ মনৰ বেদনা নাই কোনেও নুবুজে মোৰ কি হৈছে এই কথা মই আৰু ক'ব নোৱাৰো দেৱৰ্ষি মোক আশীৰ্বাদ দিয়ক মই যেন শ্ৰীকৃষ্ণ গোসাঁইকে স্বামী লাভ কৰিব পাৰো উঠা ৰুক্মিণী আই উঠা হোৱা মহাৰাজ দেখোন এইফালে আহিব ধৰিছে আই ৰুক্মিণী মই মহাৰাজৰ আগত তোমাৰ মনৰ সংকল্প কথা কম আৰু যদুপতি কৃষ্ণৰ লগত বিবাহৰ প্ৰস্তাৱ দি দিম যদি মহাৰাজ সন্মত ভালৰেই কথা নাৰায়ণ নাৰায়ণ পিতা দেৱদেশী প্ৰণাম গ্ৰহণ কৰক দেৱদেশী তথাস্তু আপোনাৰ শ্ৰীচৰণৰ ধূলা পাই কুণ্ডিলৰ আদি ৰাজকাৰেং পবিত্ৰ হ'ল দেৱদেশী আইহঁত পিতা কি চাই আছা দেৱদেশীৰ শ্ৰীচৰণত প্ৰণিপাত জনোৱা উঠা এতিয়া তোমালোক যোৱা মাতৃক কোৱাগৈ দেৱদেশীৰ কাৰণে পাঠ্যক্ষ যোগাৰ কৰিব ভাল পিতা যোৱা ভাল মহাৰাজ ব'লা সখী ব'লা কি